চাওক আমি গগৈ ডাঙৰীয়াৰ খবৰ ল'বলৈ আহিছোঁ। প্ৰথম কথা যে আমি আগতেও আহিছিলোঁ তেখেতক খবৰ ল'বলৈ, কিন্তু হস্পিটেলৰ পৰা ৰিলিজ হোৱাৰ আগতে আজি তেখেতে ভালকৈ সহায় দিছে আৰু ভালকৈ কথা পাতিছে। তেখেতে যিদৰে আমি ভাবিছিলোঁ আমাক চিনিয়ে নাপাব নেকি, আমি মাস্ক লগাই আছোঁ, তাৰপিছতে তেওঁলোকে চিনি পাইছে, তেখেতে চিনি পাইছে। গতিকে এই অৱস্থাত দেখি আমি অত্যন্ত আনন্দিত, কাৰণ অসমৰ অভিজ্ঞতাৰে পুষ্ট, ৰাজ্যখনৰ অভিজ্ঞতাৰে পুষ্ট, বিভিন্ন অভিজ্ঞতাৰে পুষ্ট, অসমৰ ৰাজনীতি আৰু সমাজৰ এক মহিৰু তেখেত দীৰ্ঘদিন ধৰি অসুস্থ হৈ আছে, শয্যাশায়ী হৈ আছে, সেইটো আমাৰ কাৰণে দুখ লগা আৰু দুৰ্ভাগ্যজনক। তেখেত সোনকালে আৰোগ্য হওক, আমি ভগৱানৰ ওচৰত আমি তাকে প্ৰাৰ্থনা জনাইছোঁ।